Bailando. আজি যেহেতুকে ফাইনেল খেল হ'ব, আজি ফুল ফুল টাইম খেলিব লাগিব, যিহেতুকে মই দুই এহাৰমান আপোনালোকৰ কমকে দাঙি ধৰিব বিচাৰিছোঁ। সেইটো হৈছে ফুটবল খেলটো প্ৰায় হৈয়ে থাকে কাছাৰ আণ্ডাৰত, ধৰক আমাৰ চামেলাং স্পৰ্টছ এছ'চিয়েশ্যন আছে, তেনেঘাটৰ স্পৰ্টছ এছ'চিয়েশ্যন আছে, লাংহিন আছে, বাঘপানী আছে, ডকমোকা আছে, ফুটবল খেলটো হৈ থাকে আৰু প্ৰত্যেকবাৰো তেনেকুৱা এঠাইত নহ'লে এঠাইত আমি প্ৰেজেণ্ট থাকিব লগা হয়, লোকেল এম এছ চি হিচাপে আমাক মাতে, আমি চাওঁ। কিন্তু অইন খেলবিলাকৰ প্ৰতিযোগিতা বহুত কমেই হয় আৰু আমাৰ যিটো ফ্ৰণ্টেল যিবিলাক ক্ৰিকেটৰ পৰা আৰম্ভ কৰি হকী বা তেনেকুৱা ভলীবলেই হওক, আমি এইবোৰ প্ৰতিযোগিতা আমি পাতিব লাগিব, কাৰণ বিভিন্ন ল'ৰা ছোৱালীৰ বিভিন্ন খেলবিলাক মানে হেৰি ইণ্টাৰেষ্টটো বেলেগ বেলেগ, তো সেই ইণ্টাৰেষ্টবিলাকক আমি লক্ষ্য ৰাখি আমি খেলবিলাক আমি পাতিব লাগিব, যাতে সকলো খেলটো মানে সকলোৱে মানে ইণ্টাৰেষ্ট থকাবিলাকৰ যাতে নিজৰ যিটো প্ৰতিভা, নিজৰ যিটো টেলেণ্টটো দেখুৱাবলৈ যাতে সুবিধা পায়, তো সেইটোৰ কাৰণে আমি প্ৰচেষ্টা হাতত লওঁ। আৰু মই বিশেষ দেৰি নকৰোঁ, বট দ্য টিমছ আনন্দ ক্লাব প্লেয়াৰসকললৈও, ৰেফাৰী টিমসকললৈও, আৰু লগতে আমাৰ মৰ্ণিং ষ্টাৰ ক্লাব প্লেয়াৰসকললৈও অনুৰোধ ৰাখিছোঁ, যাতে ধুনীয়া খেল আপোনালোকে প্ৰদৰ্শন কৰে, খেলৰ শেষ হোৱাৰ পিছত যাতে গাঁৱৰ ৰাইজেও উভতি যাওঁতে যাতে ক'ব পাৰে খুব ধুনীয়া খেল হৈছে, হাৰা জিকাটো থাকেই, জিকিব এজন নহয়নে নহয়, কিন্তু দুয়োটা টীমৰ মাজত খেলটো নহ'লেতোটো কোন টীম অলপ মানে বেছি ভাল আৰু কোন টীম অলপ কম সেইটোতো গম নাপাব, তো এই খেলিব লাগে, ভাল কথা, স্বাস্থ্যৰ কাৰণে ভাল। আজিকালি বহুত পপুলাৰিটিটো আহিছে ইণ্ডিয়াটো ফুটবল গেমটো, নেকি আই এছ এল কৰা হৈছে, ক্ৰিকেটত আই পি এল কৰা হৈছে, তো আমাৰ ইয়াতো তেনেকুৱা লাহে লাহেকৈ হওক বাৰু, যেনে ইয়াতে খুব সম্ভৱ মৰ্ণিং ষ্টাৰ ক্লাবক কোনোবাই স্পনচৰ কৰি আছে, কোনোবাই চলাই আছে, ঠিক তেনেকুৱা আনন্দ ক্লাবকো কোনোবাই চলাই আছে, তো তেনেকুৱা আগলৈ মানে ক্লাববিলাক আৰু ওলাব, বহুতে তেনেকুৱা নিজস্ব ক্লাব এটা গঠন কৰিবলৈ চেষ্টা কৰিব, তো এনেকৈয়ে মানে এই হেৰি কি বুলি কওঁ এডভান্স হয় আৰু, তো সকলোকে মোৰ শুভেচ্ছা থাকিল, সেইখিনিকে কৈ মোৰ চৰম বক্তব্য সামৰণি মাৰিলোঁ, ধন্যবাদ।